Hello everyone. So finally মোৰ এটা ড্ৰিম পুৰা হৈছে তো মই মোৰ লাইফৰ প্ৰথমখন অফ ৰোডাৰ এডভেঞ্চাৰ টুৰ Xpulse4v মই পাৰচেছ কৰিলোঁ কেইদিনমান আগত মেবি অডিঅ'টো ক্লিয়াৰ আহিছে চাগে তো আজি আমি যিখিনি পইণ্ট ডিছকাছ কৰিম তো সেইখিনি পইণ্টৰ পৰা আপোনালোকে গম পাব যে ইয়াত কি এডভান্টেজ আছে আৰু কি ফিচাৰ্ছ বাইকখনত দিয়া আছে তো সেইখিনি আপোনালোকে গম পাব যদি কোনোবাই প্লেনিং কৰিছে Xpulse পাৰচেছ কৰা তেতিয়াহ'লে এই ভিডিঅ'টো ডেফিনেটলি তেওঁলোকৰ কাৰণে এটা ভেলুৱেবল ভিডিঅ' হ'ব তো ফাৰ্ষ্ট অফ অল ইঞ্জিন আৰু পাৱাৰৰ কথালৈ আহিছোঁ তো পাৱাৰ আৰু ইঞ্জিনৰ ক্ষেত্ৰত বহুতখিনি ইম্প্ৰুভমেণ্ট আৰু ৰিফাইনমেণ্ট পোৱা যায় এজ কম্পেয়াৰ টু 2v বহুতখিনি টপ স্পীড হওক টৰ্ক হওক বা ল' এণ্ড টৰ্ক হওক টপ এণ্ড পাৰফৰ্মেঞ্চ সকলোখিনিত ইম্প্ৰুভমেণ্ট আছে আৰু ইঞ্জিনটো আগতকৈ বহুত বেছি ৰিফাইন হৈ গ'ল এতিয়া ধৰি লওক যদিহে 2v ক্ষেত্ৰত যদি টপ স্পীড বা আপোনাৰ ষ্ট্ৰেছ নোহোৱাকৈ ইঞ্জিনটো স্পীড আছিলে ধৰি লওক 90 to 100 তেতিয়াহ'লে আপোনাৰ নতুনখনত সেইটো ইনক্ৰিজ কৰি আপোনাৰ 100 to 110ৰ ভিতৰলৈ গুচি আহিছে তো সেইখিনি বস্তু ইয়াত ইম্প্ৰুভমেণ্ট হৈছে তো আৰু ছেকেণ্ডলি হৈ গ'ল ব্ৰেকিং আৰু ছাছপেনশ্যনৰ হিৰোৱে বহুত ধুনীয়া কাম কৰিছে বহুত এটা নেক্সট লেভেল ছাছপেনশ্যন হিৰোৱে বনাইছে আৰু এনেকুৱা ছাছপেনশ্যনত অফ ৰোড মই আগতে আজিলৈকে কৰিয়ে নাই পোৱা বহুত এটা ধুনীয়া ছাছপেনশ্যন হয় আৰু ছেকেণ্ডলি হৈ গ'ল যোনটো ব্ৰেকিং পাৰফৰ্মেঞ্চটো বহুত ধুনীয়া ব্ৰেক প্ৰভাইড কৰিছে তেওঁলোকে নিচিন কেলিপাৰ তো আগফালে ABS দি আছে পিছফালে ABS নাই কিন্তু তথাপিও বহুত ধুনীয়া পাৰফৰ্মেঞ্চ হয় স্পৰ্ট বাইকৰ নিচিনা একেবাৰে ইনষ্টেণ্ট বাইক পোৱা নাযায় কিন্তু তথাপিও মানে বহুতখিনি মানে ফিডবেক ভাল হয় বাইকখন বহুত ষ্টেবল হৈ থাকে ব্ৰেকটো ইউজ কৰিলে তো সেইটো হিচাপৰ পৰা ঠিকেই আছে মাইলেজ এতিয়ালৈকে গম নাই পোৱা যিহেতু মই 400 কিলোমিটাৰ প্লাছ চলালোঁ আৰু অলপ চলোৱাৰ পিছত মই ফাৰ্ষ্ট ছাৰ্ভিচিঙৰ পিছতেই মাইলেজৰ মেবি এটা ভিডিঅ' লৈ আহিম তো এতিয়ালৈকে যিমানখিনি পাইছোঁ প্ৰব্লেম একোতে পোৱা নাই না হিটিং ইছ্যু আছে না গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ বা তেনেকুৱা ধৰণৰ কিবা কমপ্লেইন আছে একদম স্মুথ বাইক হয় ৰাইড হেপি ইঞ্জিন হয় চলাবলৈ বহুত স্মুথ লাগে যদি আপোনালোকে ল'ব বিচাৰিছে তেতিয়াহ'লে ডেফিনেটলি এটা টেষ্ট ৰাইড বুকিং কৰিব পাৰে আপোনাৰ নিয়েৰেষ্ট ডিলাৰৰ লগত আৰু এটা কথা আপোনাৰ মিনিমাম হাইট 5.6 to 5.7ৰ ভিতৰত হোৱাটো জৰুৰী হয় যিহেতু আপোনাৰ ইয়াত যিটো ছিট দি আছে ছিটটো হাইট হৈছে আপোনাৰ 825 mm হয় তো সেইটো হিচাপত আপোনাৰ হাইটটো থাকিলেহে আপুনি ভালকৈ বাইকখন কণ্ট্ৰল কৰিব পাৰিব আৰু ছিটিং প'শ্চাৰ যোনটো হয় আপৰাইট হয় আপুনি মিনিমাম ধৰি লওক 100 কিলোমিটাৰৰ পিছত মোৰ ক্ষেত্ৰত মই 100 কিলোমিটাৰ ৰাইড কৰাৰ পিছত এটা ব্ৰেক লৈছোঁ তো আপোনালোকলৈ এটা অফ ৰোডিং ফুটেজ মই লৈ আহিছোঁ তো সেইটো চাই কিনে আপোনালোকে গম পাব যে বাইকখনৰ অফ ৰোডিং কেপাচিটি কেনেকুৱা হয় চ' থেংক ইউ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব কেনেকুৱা পালে জনাব এইটো মোৰ এটা ফাৰ্ষ্ট ভিডিঅ' হয় এটা ট্ৰাই কৰিছোঁ মই হোপ মই আপোনালোকৰ যিখিনি আছে মই ভেলু দিব পাৰিছোঁ তো আপোনালোকে অফ ৰোডিং ভিডিঅ'টো এনজয় কৰিব গৰমটো বেছি নহয় সেইকাৰণে আজি ৰাইড কৰি ভাল লাগিছে তো আপোনালোকক ৱেলকাম কৰাই নাই তো ৱেলকাম টু মাই চেনেল এইটো মোৰ ফাৰ্ষ্ট মটৰ ব্লগ হয় তাৰ আগতে মই বেছিক কিবা এটা ভিডিঅ' বনাইছিলোঁ চাগে মোৰ চেনেলত তো মোৰ ইকুইপমেণ্টখিনিক লৈ তো আজি প্ৰথম ওলাই আহিছোঁ ভাল লাগিছে আৰু ফুল্লি টেষ্ট হৈ গৈ আছে বাইকখন ধুনীয়াকৈ উলিয়াই নিব পাৰি যিকোনো জেগাৰ পৰা
আৰু আমাৰ এইবিলাক অসমত মেক্সিমাম গাঁৱৰ ৰাস্তাই আছে ভিতৰে কেতিয়া ক'ত কি চিটুৱেশ্যন আহি যায় কোনো ক'ব নোৱাৰি আগত দেখিছে কি হৈ আছে গছ পৰি আছে গিয়েৰটো ডাউন কৰিলোঁ এতিয়া ওলাই যাম ইজি হয় এখন বাইকৰ কাৰণে ইজি হয় তো বাপৰে তো হিৰ' এক্সপাল্স চুজ কেলৈ কৰিলোঁ তো কেইবাটাও পইণ্ট আছে একচুৱেলি মোৰ বাজেট আছিলে 2.5 টু এতিয়া এখন যিখন ল'লোঁ 1.5 লাখৰ ভিতৰত কিন্তু বহুতকেইটা অপশ্যনো আছিলে তাৰ ভিতৰত তো এখন চুজ কৰাৰ কাৰণটো হ'ল অফ ৰোডত মই নতুন হয় অফ ৰোডত জাষ্ট মই বিগিনিং কৰিছোঁহে তাৰ আগতে ৰাইড কৰিছোঁ কিন্তু মানে কি অফ ৰোড বাইক দি নহয় বেলেগ বাইক দি ৰাইড কৰিছোঁ তো এখন মোৰ ফাৰ্ষ্ট অফ ৰোড বাইক হয় তো এজ এ বিগিনাৰ এখন বাইক মোৰ কাৰণে চুইটেবল বুলি ভাবিলোঁ কাৰণ কেলৈ হিৰ' এনেকুৱা এটা ব্ৰেণ্ড হয় যাৰ আপোনাৰ পাৰ্টছৰ পূৰা এভেইলেবিলিটি আছে ছাৰ্ভিচটো বহুত ভাল হয় ছেকেণ্ড কথা আহি গ'ল টিপিকেল ইণ্ডিয়ান কুৱেশ্যন মাইলেজ একৰ্ডিং টু ডিলাৰ 40 to 45 ক্লেইম কৰে তেওঁলোকে চাই লওক ইন ফিউচাৰ আপোনালোকে গম পাই যাব প্ৰেক্টিকেলি কিমান মাইলেজ দিয়ে এইটো ডাঙৰ ৱাটাৰ ক্ৰছিং মাজেদি নিব মন আছিলে নিনো একচুৱেলি মই ৰাইডিং বুট পিন্ধা নাই নৰ্মেল কিবা বুট পিন্ধি আহিছোঁ তো ৱাটাৰপ্ৰুফ নহয় গোটেই পানী হৈ যাব গ্ৰাণ্ড আছে বাইকখনত ল' এণ্ড টৰ্ক যিটো হয় মই ভাবিছিলোঁ হিমালয়নৰ নিচিনা ল' এণ্ড টৰ্কত হ'ব কিন্তু পাৱাৰটো ৱেট ৰেচিঅ'টো ইমান ধুনীয়াকৈ মেইনটেইন কৰিছে যেতিয়া পাৱাৰ দৰকাৰ হয় জাষ্ট থ্ৰটল খুলি দিলে হৈ গ'ল বাইক ওলাই গুচি যায় এনাফ পাৱাৰ ইন ফিউচাৰ পাহাৰ চাহাৰ এইবিলাকত হিলি এৰিয়াত হওক মাউণ্টেইন তেনেকুৱাবিলাকতো ৰাইড কৰিম আজি গাঁও সৰু এটা ৰাইড কৰিলোঁ সৰু এটা অফ ৰ'ড পেচ পালোঁ তো এইটো ৰাইড কৰিলোঁ ইন ফিউচাৰ ট্ৰেইল কিবাকিবি এইবিলাকত যোৱা হ'ব তো মে বি উইণ্ড'জ আহিছে চাগে কেঞ্চেলেশ্যন অন কৰা আছে তথাপিও মে বি আহিব লাগে তো কেমেৰাটো ইমান প্ৰিমিয়াম কেমেৰা নহয় তো সেইটো কাৰণে তথাপিও ডিচেণ্ট কাম কৰে ইনকেছ যদি অডিঅ' কোৱালিটি বেয়া হয় মইতো গম পোৱা নাই এতিয়া কেনেকুৱা হৈ আছে তো ইনকেছ যদি অডিঅ' কোৱালিটি বেয়া হয় তেতিয়াহ'লে আকৌ ভইচ অভাৰ কৰিব লাগিব একচুৱেলি মই ফুটেজতে বেছি ভাল পাওঁ ফুটেজটো ৰাখি বেছি ভাল পাওঁ তো ট্ৰাই কৰিম ভিডিঅ'বিলাক ইন ফিউচাৰ যিমান আছে গোটেইখিনি কৰিবলৈ আৰু যদি কোনোবা টুৰিষ্ট প্লেচত যোৱা হয় তেতিয়া চিনেমেটিক শ্বটটো বেলেগ কথা আৰু 360 কেমেৰা ইউজ কৰাটো বেলেগ কথা তো সোনকালে অফাৰটো শেষ কৰোঁ আকৌ লগ পাই আছোঁ পিছত অ'কে